দ্য নিউজ প্লাসৰ কাৰ্যালয়ত শিল্পী দিবস পালন। শিল্পী দিবসৰ দিনটোত দ্য নিউজ প্লাসৰ পৰিয়ালে ৰূপকোঁৱৰৰ প্ৰতিচ্ছবিত প্ৰদান কৰে শ্ৰদ্ধাঞ্জলি। একেটা অনুষ্ঠানতে উন্মোচন হয় বিশিষ্ট শিক্ষাবিদ লেখক দ্য নিউজ প্লাসৰ সম্পাদনা উপদেষ্টা ডক্টৰ দয়ানন্দ পাঠকৰ নৱতম গ্ৰন্থ হিপ অফ ব্ৰকেন ইমেজেছ। বিশিষ্ট শিক্ষাবিদ গুৱাহাটী বিশ্ববিদ্যালয় বুৰঞ্জী বিভাগৰ অৱসৰপ্ৰাপ্ত মুৰব্বী অধ্যাপক অৱনী কুমাৰ ভাগৱতীয়ে উন্মোচন কৰা গ্ৰন্থখনত বিশেষভাৱে স্থান পাইছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু দেশৰ মুখ্য নিৰ্বাচনী আয়ুক্তৰ প্ৰসংগ। A heap of broken images. জীৱনৰ ভগ্নচিত্ৰ বুলিও ক'ব পাৰোঁ। গতিকে তেখেত এগৰাকী, আমি সকলোৱে জানো, এগৰাকী সাহিত্যিক, এগৰাকী বক্তা, এগৰাকী সমাজ সচেতন ব্যক্তি, আৰু তেখেতে ইতিমধ্যে আমি যিসকলক লৈ গোটেই উত্তৰ পূৰ্বাঞ্চলৰ অসমীয়া জাতি গৌৰৱ কৰোঁ, শংকৰ মাধৱকে আৰম্ভ কৰি ভূপেন হাজৰিকালৈকে এই গোটেইকেইজনৰ বিষয়ে তেখেতে বিস্তৰভাৱে লিখিছে, আৰু তেখেতসকলৰ যিবিলাক অতি স্পৰ্শকাতৰ, অতি গুৰুত্বপূৰ্ণ আৰু অতি মানে আপোনাৰ যিবিলাক কথা প্ৰকাশ কৰাটো যথেষ্ট টান, সেই তেনেকুৱা টান কাম তেখেতে কৰিছে। শংকৰদেৱৰ নাটক, জ্যোতিপ্ৰসাদৰ নাটক তেখেতে ইংৰাজীলৈ অনুবাদ কৰিছে, আৰু এই ধৰণে আমাৰ অসমীয়া ভাষা সংস্কৃতিলৈ তেখেতে বিস্তৰ অৰিহণা আগবঢ়াইছে। এই পুথিখন, এই হিপ অফ ব্ৰকেন ইমেজেছ, এই পুথিখন তেখেতৰ শৈশৱৰ পৰা এতিয়ালৈকে য'ত যেনেকুৱা ধৰণৰ অভিজ্ঞতা হৈছে, একেবাৰে জন্মস্থান আমিনগাঁৱৰ পৰা তেখেতৰ বিভিন্ন শিক্ষানুষ্ঠান, কৰ্মস্থান, আটাইখিনি কথা ইয়াতে তেখেতে বৰ সুন্দৰকৈ সামৰিছে। দ্য নিউজ প্লাসৰ মুখ্য পৰিচালন সঞ্চালক অনিৰ্বাণ দাসে বন্তি পৰ্যালনাৰে আৰম্ভ কৰে অনুষ্ঠানটি। জ্যোতিপ্ৰসাদ আগৰৱালাৰ প্ৰতিচ্ছবিত পুষ্পাঞ্জলি প্ৰদান অনুষ্ঠানৰ পিছতেই জ্যোতি সংগীত পৰিৱেশনাৰে শিল্পীগৰাকীক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে দ্য নিউজ প্লাসৰ সংবাদকৰ্মী জ্ঞান অৰুণ ওজাই। সপোনরে কথা কোনে কোনে তুকো সখী, কানে কানে হে হাহিলি সখী আপোন মনে, হে হাহিলি সখী আপোন মনে, মোৰ সপোনরে কথা অন্তর বিক সজ, শুকুল শুকুমল মোর অন্তর বিক সজ, শুকুল শুকুমল সতদল সৰৰোহ তাৰে অঘ্ৰ উজ্বলা। অনুষ্ঠানত উপস্থিত থাকে বিশিষ্ট শিক্ষাবিদ লেখক ডক্টৰ পৰেশ বৈশ্য প্ৰমুখ্যে দ্য নিউজ প্লাসৰ পৰিয়ালবৰ্গ। এই গ্ৰন্থখন মই এটা সৌভাগ্য হৈছিল, তেখেতে ইতিমধ্যে কৈছে যে আজি প্ৰায় এবছৰৰ অধিক কাল এইখন স্বচ্ছকৈ আমি এখন সাপ্তাহিক বুলি প্ৰকাশ কৰাৰ ব্যৱস্থা কৰিছিলোঁ, আৰু সেই ধাৰণাতে তেখেতে যে কিতাপখন ওলাওক সেই কথাটো স্বীকাৰ কৰিছে। আৰু কিতাপখনত মই গোটেইখন পঢ়িছোঁ যে ইয়াত যে তেওঁৰ নিজৰ জীৱনৰ কথাই কৈছে এনেকুৱা নহয়, এই জীৱনৰ কথা ক'ব যাওঁতে তেওঁ সমাজখনৰ কথাও বৰ ধুনীয়াকৈ কৈ গৈছে। গ্ৰন্থখনৰ সন্দৰ্ভত লেখক ডক্টৰ দয়ানন্দ পাঠকে কয়, এই শুভ মুহূৰ্তত আমি ভাবিছোঁ যে আমাৰ এখন ভুল গ্ৰন্থ এখন, আৰু এইখন গ্ৰন্থ কোনো জীৱনীমূলক গ্ৰন্থও নহয়, এই গ্ৰন্থখন হৈছে কি এটা ছেল্ফ স্কেচেছ, কিছুমান স্কেটছ কিছুমান আছে, স্কেটছ মানে ধৰক মই প্ৰাথমিক শিক্ষা মই কেনেকৈ গ্ৰহণ কৰিছিলোঁ আৰু তাত পৰিৱেশবিলাক কেনেকুৱা আছিল, অটন কলেজত পঢ়োতে তাৰ পৰিৱেশটো কেনেকুৱা আছিল,
বিশ্ববিদ্যালয় পড়তে তার পরিবেশটো কেনেকুৱা আছিল? মই অসম সাহিত্য সভাত ডক্টৰ চৌধুৰীৰ লগত কাম কৰিছোঁ, ডক্টৰ ভূপেন হাজৰিকাৰ লগত কাম কৰিছোঁ, আৰু ডক্টৰ ভূপেন হাজৰিকাই মোক পত্ৰিকা সম্পাদক অপন মানিছিলে। গতিকে তেখেতৰ লগত মই বিভিন্ন স্থান ঘূৰিছোঁ, আজি কেলকাতা কহিমা বিভিন্ন ঠাই গৈছোঁ, তেখেতৰ লগত হোৱা অভিজ্ঞতাবিলাক তাত আছে, ঠিক তেনেকৈ ডক্টৰ চৌধুৰীৰ লগত থকা অভিজ্ঞতাবিলাক আছে। তাৰপিছত অসমীয়া সাহিত্য সংস্কৃতিৰ লগত যিবিলাক কথাৰ লগত জড়িত সেই কথাখিনি আছে। আৰু মই অসম ভাষা বিজ্ঞান সমিতিৰ লিংগুইষ্টিক ছচাইটিৰ মই 15 বছৰ জেনেৰেল ছেক্ৰেটাৰী আছিলোঁ, আৰু সেই 15 বছৰ মই কেনেকৈ ব্যক্তিৰ লগত মই পালোঁ, যে প্ৰমোদ চন্দ্ৰ ভট্টাচাৰ্যী, গুৰুচন্দ্ৰ গোস্বামী, উপেন্দ্ৰ নাথ গোস্বামী, ভগৱান মল্ল, ৰমেশ পাঠক, এই গোটেই পণ্ডিতসকলৰ লগত দুৰ্ঘটনা আছিল। তাৰপাছত যেনেকৈ এনেকৈ বহুত কথা তাত আছে, আৰু বিশ্ববিদ্যালয়ৰ ক্ষেত্ৰত, সাহিত্যৰ ক্ষেত্ৰত, এনেকৈ বিভিন্ন ক্ষেত্ৰত তাৰ উপলব্ধিবিলাকহে আছে তাত, তাত কোনো ব্যক্তিগত কথা তাত একো নাই।